নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক সকলোকে মই মোৰ NB এডুকেশ্যন চেনেললৈ স্বাগতম জনাইছোঁ আৰু সকলোকে শুভেচ্ছা জনাইছোঁ আগন্তুক অনুষ্ঠিত হ'বলগীয়া ক্লাছ 6ৰ জৱাহৰ নৱোদয় বিদ্যালয়ৰ বাছনি পৰীক্ষাত অৱতীৰ্ণ হ'ব বিচৰা সকলো শিক্ষাৰ্থী যাতে সুখ্যাতিৰে উত্তীৰ্ণ হয়, গতিকে সকলোকে মই শুভেচ্ছা জনাইছোঁ। আৰু মই আজি আলোচনা কৰিব ওলাইছোঁ ভগ্নাংশৰ ওপৰত কেইটামান আহিবলগীয়া অংক, যিবিলাক অংক সততে আহি থাকে। গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। এতিয়া মই প্ৰথম এটা অংক লৈছোঁ, 10/3 কিহেৰে পূৰণ কৰিলে পূৰণফল 1 হ'ব? পূৰণফল কি হ'ব? 1 হ'ব। পূৰণফল কি হ'ব বুলি কৈছে? 1 হ'ব বুলি কৈছে। অৰ্থাৎ এইটো যদি আমি 10/3 পূৰণ যদি আমি 3/10 পূৰণ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব? তাৰ পূৰণফলটো কি হ'ব? 1 হ'ব। অৰ্থাৎ 3য়ে 3ক এবাৰ, 3য়ে 3ক এবাৰ, 10য়ে 10ক এবাৰ, 10য়ে 10ক এবাৰ। অৰ্থাৎ উত্তৰটো হ'ল কিমান? 1। এইটো উত্তৰ 1। এতিয়া এইটোকে আমি এনেধৰণে কৰি উলিয়াব পাৰোঁ। কি কৈছে? পূৰণফল 1 হ'ব। অৰ্থাৎ পূৰণফল কি হ'ব? 1 হ'ব। আৰু এটা সংখ্যা ইয়াৰ 10/3 আৰু আনটো কি? নাই। আনটো নাই। এতিয়া তোমালোকে এটা কথা মনত ৰাখিব পাৰা, এই দুইটা সংখ্যা পূৰণ কৰোঁতে এইটো পাইছে। গতিকে এই সংখ্যাটোক দিয়াৰ সংখ্যাটোতে হৰণ কৰি দিলে উত্তৰটো ওলাই যাব। গতিকে এতিয়া এই সংখ্যাটোক দিয়া সংখ্যাটোতে হৰণ দি দিয়া। হৰণ দি দিলে কিমান? 10/3। এতিয়া কি? 1 হৰণৰ ঠাইত পূৰণ কি হ'ল? 3/10 সমান। এতিয়া কি হ'ল? কটাকটি নাযায়, গতিকে 3/10। এতিয়া উত্তৰটো ইয়াত 3/10। 3/10 মানে 3/10ৰে যদি আমি 10/3ক পূৰণ কৰি দিওঁ তেতিয়াহ'লে পূৰণফলটো 1 হ'ব। অৰ্থাৎ তোমালোকে এটা কথাই মনত ৰাখিবা, আমি অংক কৰি নাচাবা, গতিকে সময়টো নহ'ব। গতিকে এনেকুৱা অংক দিলে আমি ভগ্নাংশটো উল্টা ঘূৰাই দিলেই হৈ গ'ল। উল্টা ঘূৰাই দিলে সেইটোৱে হ'ব উত্তৰ। তাৰমানে 10/3 দিলে আমি 3/10 ক'ম। সেইটো হ'ব। নিশ্চয় বুজি পাইছা। এতিয়া পৰৱৰ্তী এটা প্ৰশ্নলৈ যাওঁ। তোমালোকে ভিডিঅ'টো অলপ মনোযোগেৰে চাবা, যাতে তোমালোকে নিজেই ট্ৰিকবিলাকো শিকিব পাৰা আৰু অংক যদি টান অকণমান হয়, ট্ৰিকৰ সহায়ত যদি উলিয়াব নোৱাৰা তেতিয়াহ'লে কৰোঁতে তোমালোকে কৰি চাই সহজতে উলিয়াব পাৰা। গতিকে অকণমান মনোযোগ দি চাবা। এবাৰ 2 নম্বৰ প্ৰশ্ন এটা লওঁ। এতিয়া কি কৈছে? 8 আচলতে মোৰ এই অসমীয়াত লিখাত অলপ অসুবিধা হৈছে, তোমালোকক মই ইংৰাজীতে লিখি দিছোঁ। 8/7 লগত কি যোগ কৰিলে ই এটা পূৰ্ণ সংখ্যা হ'ব? এতিয়া ইয়াতে উত্তৰ কেইটামান দিয়া হৈ আছে। উত্তৰকেইটা হ'ল 8/7 আৰু 2 নম্বৰ দিয়া আছে 8/3। তাৰপিছতে 3 নম্বৰ উত্তৰত দিয়া আছে 8/9। আকৌ 4 নম্বৰত দিয়া আছে 7/1। এতিয়া মই কৰি নেদেখুৱাওঁ, তোমালোকক ট্ৰিকৰ সহায়ত কৰি দিম।
আন ভাগৰ 7ৰ লগত কিবা এটা যোগ কৰিলে ই পূৰ্ণ সংখ্যা হ'ব মানে গোটা সংখ্যা এটা পোৱা যাব এতিয়া আন ভাগৰ 7 তাৰ লগত যোগ কৰিবলৈ কৈছে গতিকে আন ভাগৰ 7 আৰু আন ভাগৰ 7 যোগ কৰি দিলে কি হ'ব হৰ একে থাকিলে লবকেইটা যোগ কৰিলে হৈ গ'ল মানে আন ভাগৰ 14 হ'ব 14 হ'লে 8এ 14 কটাকটি নাযায় মানে সম্পূৰ্ণভাৱে নাযায় 2এ কটাকটি যাব পাৰে কিন্তু এইটো ভগ্নাংশৰ ক্ষেত্ৰত চোৱাচোন বাকীকেইটা নকওঁ তোমালোকক এইটোকে কৈছোঁ যে চোৱা 8 ভাগৰ 7 যোগ 8 ভাগৰ 9 এতিয়া চোৱাচোন ইয়াত যোগ কৰি দিওঁ তোমালোকে নিশ্চয় যোগ কৰাখিনি জানা যে মই কৰি দেখাইছোঁ মনতো কৰিব পাৰা 8 8 মিলি আছে গতিকে 8 তাৰপিছত 9 আৰু 7 যোগ হ'ব 9 আৰু 7 কিমান হ'ল 8 ভাগৰ 9 7 16 এতিয়া ই 8এ এবাৰ 8এ দুবাৰ এতিয়া 1 ভাগৰ 2 মানে হ'ল কিমান 2 পূৰ্ণ সংখ্যা এটা হ'ল না নাই এইটো পূৰ্ণ সংখ্যা হৈ গ'ল মানে তোমালোকে ইয়াত দিয়া ভগ্নাংশকেইটাৰ লগত অলপ মনতে কৰি চাবা মানে 8 8 8 এইটো 7 গতিকে এইটো একে কমপ্লিট তোমালোকে বাদেই দি দিয়া তাৰপিছতে এইকেইটা ক্ষেত্ৰত চোৱা 7 7 14 7 3 10 9 7 16 মানে 8 ভাগৰ 16 8 ভাগৰ 16 হ'লে 8 দুবাৰ যায় গতিকে 2 ওলাই গ'ল উত্তৰ নিশ্চয় তোমালোকে এইটো অংক বুজি পাইছা এতিয়া পৰৱৰ্তী এটা অংকত যাওঁ সেই অংকটো মই এইখিনিতে কৰি দিছোঁ 3 নম্বৰ এতিয়া এইটো অংকটো কি কৈছে 19 ভাগৰ 3 13 ভাগৰ 3 আৰু 16 ভাগৰ 3 অৰ্ধক্ৰমত সজাব দিছে অৰ্ধক্ৰম মানে হ'ল ঊৰ্ধ্ব সৰুৰ পৰা ডাঙৰলৈ অৰ্ধ ডাঙৰ পৰা সৰুলৈ অৰ্ধক্ৰম হ'ল ডাঙৰ পৰা সৰুলৈ এতিয়া ইয়াতে ডাঙৰ ভগ্নাংশ কোনটো এতিয়া তোমালোকে এটা কথা মনত ৰাখিবা আমি আগৰ ভিডিঅ'টো আলোচনা কৰিছোঁ অৰ্ধ আৰু ঊৰ্ধ্ব মানে ভগ্নাংশৰ ডাঙৰ সৰু যদি কি হয় হৰকেইটা সমান থাকে তেতিয়াহ'লে লবটোলৈ চাবা আৰু লবটো যদি সমান থাকে তেতিয়া হৰটোলৈ চাবা এতিয়া এই লবটো সমান আছে চোৱা গোটেইকেইটাতে লবটো 3 গতিকে লব যেতিয়া সমান থাকে তেতিয়া হৰটোলৈ তোমালোকে মন দিবা হৰটো যোনটো ডাঙৰ মানে হৰটো যোনটো ভগ্নাংশত ডাঙৰ সেইটোৱে হ'ল সৰু ভগ্নাংশ সেইটো মনত ৰাখিবা হৰটো যোনটোৱে ডাঙৰ সেইটোৱে হ'ল সৰু ভগ্নাংশ মানে এইটো সৰু 19 তাৰপিছত এইটো 16 তাৰপিছত 13 এতিয়া আমাক কৈছে অৰ্ধক্ৰম ডাঙৰ পৰা সৰুলৈ গতিকে এইটো ডাঙৰ তাৰমানে সৰুটোৱে ডাঙৰ মানে 13 ভাগৰ 3 তাৰপিছত আহিব 16 ভাগৰ 3 তাৰপিছত আহিব 19 ভাগৰ 3 মনত ৰাখিবা হৰটো যেতিয়া লবটো যেতিয়া সমান থাকে তেতিয়া আমি হৰটোলৈ চাম হৰটোৰ যোনটো ডাঙৰ ভগ্নাংশ সেইটোৱে হ'ল সৰু গতিকে অৰ্ধক্ৰম বুলি কোৱাৰ লগে ডাঙৰ পৰা সৰুলৈ এয়া এইটো সৰু তাৰপিছত এইটো 16 তাৰপিছত 13 এইটো হ'ল উত্তৰ গতিকে এই ট্ৰিকবিলাক তোমালোকে মনত ৰাখিবা গতিকে আজি ভিডিঅ'টি মই ইমানতে সমাপ্ত কৰিম পৰৱৰ্তী সময়ত আকৌ বিতংভাৱে তোমালোকৰ লগত কিছুমান অংক আলোচনা কৰিম আজি আলোচনা কৰা অংকখিনি যদি ভাল পালা তেতিয়াহ'লে তোমালোকে লাইক এটা কৰিবা আৰু যদি মোৰ চেনেলটো প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে ধন্যবাদ